চিনাকে উজ্জ্বলি উঠিব রাজ্যের অন্যতম বৃহৎ জনগোষ্ঠী মিচিংসকলৰ পৰিহিত। মিচিং জনগোষ্ঠীসকলৰ গীত মাতক লৈ প্ৰথমবাৰৰ বাবে অনুষ্ঠিত কৰা হৈছে মিচিং সং ৰিয়েলিটি শ্ব, য'ত উদ্ভাহিত হ'ব জনগোষ্ঠীটোৰ কৃষ্টি সংস্কৃতিৰ মূৰ্ত প্ৰকাশ। মিচিং সমাজত গীত মাতক লৈ এইবাৰ অনুষ্ঠিত হ'ব এটা ৰিয়েলিটি শ্ব। মিচিং চাং ৰিয়েলিটি শ্ব নামৰ অনুষ্ঠানটোৰ যোগে এইবাৰ সংগীত জগতত নতুনকৈ উজ্জ্বলি উঠিব মিচিংসকলৰ ফুলীয়া ঐনিতম। মিচিং ভাষাৰ ঐনিতম গাই দেশ বিদেশৰ লোকেও মোবাইলত ৰেকৰ্ডিঙৰ দ্বাৰাই অংশগ্ৰহণ কৰিব পাৰিব এই ৰিয়েলিটি শ্বত। ইতিমধ্যে আৰম্ভ হৈছে এই ৰিয়েলিটি শ্বটোৰ প্ৰাৰম্ভিক পৰ্যায়। দেওবাৰে এক সংবাদমেলত এই শ্বটোৰ বিষয়ে আনুষ্ঠানিকভাৱে ঘোষণা কৰে উদ্যোক্তা এবি প্ৰডাকশ্যনে। তেখেতসকল যি ঠাইতে থাকে, আমেৰিকাত থাকিলেও, ৰাছিয়াত থাকিলেও, জাপানত থাকিলেও, ইয়াত গুৱাহাটীত থাকিলেও, যি ঠাইৰ পৰা টেলিফোন এটা কৰি তেখেতসকলে অডিশ্যন দিব পাৰিব মিচিঙৰ এতিয়ালৈকে বৃহত্তৰ মানে এটা ডাঙৰ প্লেটফৰ্মলৈ বাহিৰ জগতলৈ আমি নিব পৰা নাই। গতিকে তেওঁলোকে এটা চেষ্টা কৰিছে যে আমাৰ মিচিঙৰ যিটো জনগোষ্ঠীয় লোকগীত আছে, মিউজিক আছে, ডান্স আছে, ছং আছে, এই গোটেইখিনি গোটাই লৈ গোটেই পৃথিৱীখনক কেনেকৈ জনাই দিব লাগে সেইটোৰে তেওঁলোকে চেষ্টা এটা কৰিবলৈ কৈছে। অনামিচিং লোকেও মিচিং ভাষাত ঐনিত্য গাই অংশগ্ৰহণ কৰিব পাৰিব এই ৰিয়েলিটি শ্ব'টোত। ক্যাটেগরি অফ ঐনিতম আবাং দ্য ক্যান্ডিডেট ক্যান টেন্ডার এনি অফ দ্য সং। গোটেই প্রস্তুতিটো অসমীয়াত করা হব যেহেতু কিন্তু প্রাগ চ্যানেলত গোটেই অসমবাসীর কারণে করা হয়েছে, কিন্তু গান বেলেগ মিচিংত হব। তো অকল অনামিচিঙে নহয়, সকলো জাতি জনগোষ্ঠী সকলে পারিব, কিন্তু তেখেতসকলে মিচিংত গাব লাগে। মিচিংসকলৰ গীত মাতক উজ্বলাই তুলিবলৈ প্ৰথমবাৰৰ বাবে অনুষ্ঠিত কৰা ৰিয়েলিটি শ্ব'টোত উজ্বলি উঠিব গুমৰাগৰ লগতে ঐনিতমৰ সুৰ। ভিডিঅ' জাৰ্নেলিষ্ট নিজন কৃষ্ণৰ সৈতে ৰুবুল গগৈৰ প্ৰাগ নিউজ গুৱাহাটী।